হয় মই বৰ্তমান উপস্থিত আছোঁ ঢিঙৰ আঠগাঁৱত বিগত প্ৰায় পঁচিছ দিন ধৰি নগাঁৱৰ উত্তৰ পশ্চিম অঞ্চলত প্ৰকাণ্ড ঢেকীয়া পতীয়া বাঘ এটাই সন্ত্ৰাস চলাই অৱশেষত আশ্ৰয় গ্ৰহণ কৰিলে ঢিঙৰ এটা হাবিত যিটো হাবিত প্ৰায় তেৰ দিন ধৰি আশ্ৰয় গ্ৰহণ কৰি আছে এই বাঘটোৱে কিন্তু বিয়াগোম বন বিভাগে এই বাঘটোক ধৰিবৰ কাৰণে এতিয়ালৈকে সক্ষম হোৱা নাই একমাত্ৰ বন বিভাগৰ সোপাঢিলা মনোভাৱ আৰু অকৰ্মণ্যতাৰ বাবেই এতিয়ালৈকে বাঘটো ধৰিব পৰা নাই বাঘটোৰ আক্ৰমণত ইতিমধ্যে আহত হৈছে বন বিভাগৰ এজন কৰ্মীৰ কৰ্মীৰ লগতে প্ৰায় পা পাঁচজনকৈ লোক আহত হৈছে কিন্তু ইয়াৰ পিছতো এই যি আতংকৰ সৃষ্টি কৰি আছে ঢিঙৰ আঠ গাঁৱত বিগত তেৰ দিন ধৰি যি আতংকৰ সৃষ্টি কৰি আছে ইয়াৰ পিছতো কিন্তু বন বিভাগে বাঘটোক ধৰিবৰ কাৰণে ট্ৰেংকুলাইজ কৰিবৰ কাৰণে বা পিঞ্জৰাবদ্ধ কৰিবৰ কাৰণে যি প্ৰচেষ্টা যিখিনি প্ৰচেষ্টা হাতত ল'ব লাগিছিল সেইখিনি প্ৰচেষ্টা হাতত লোৱা নাই সম্পূৰ্ণ সোপা দিলা মনোভাৱ আৰু অকৰ্মণ্যতাৰ বাবেই আজিলৈকে ঢিংবাহি আতংকত ভুগি আছে ইতিমধ্যে স্থানীয় ৰাইজৰ হেঁচাত দুটাকৈ হাতী ওৰাং অৱয়ণ্যৰ পৰা আনিছে মই সেই হাতী দুটা মই দেখুৱাইছোঁ এই হাতী দুটাই আনিছে ওৰাং অৱয়ণ্যৰ পৰা যি হাতী দুটাৰ সহায়ত বন বিভাগে অভিযান চলাব অভিযান আঠগাঁৱৰ যিটো হাবি যিটো হাবি আছে হাবিৰ মাজত অভিযান চলাব অভিযান চলাই পেলাই বাঘটোক ট্ৰেংকুলাইজ কৰাৰ চেষ্টা চলাব এই হাতী দুটাৰেই যোৱাকালি আনি পেলাই ইয়াত যোৱা নিশা আনি পেলাই ইয়াত ইয়াত আহি পেলাই হৈছে আৰু মই এই এই সংক্ৰান্তত এই আঠ গাঁৱত যে বাঘে আট সৃষ্টি কৰি আছে এই সংক্ৰান্তত মই স্থানীয় ৰাইজসকল আছে স্থানীয় ৰাইজসকলৰ পৰা মই জানিবলৈ চেষ্টা কৰিম যে কি পৰি বিৰাজ কৰি আছে বৰ্তমানলৈকে এই আঠ গাঁৱত যিটো পৰি পৰি পৰিৱেশ বিৰাজ কৰিছে বাঘৰ কাৰণে যি আতংকময় পৰিৱেশ বিৰাজ কৰিছে কি ক'ব দাদা আঠ গাঁৱত তেতিয়ালৈকে প্ৰায় তেৰ দিন ধৰি বাঘে আতংকৰ সৃষ্টি কৰি আছে কি ক'ব নমস্কাৰ হয় আজি তেৰ দিন ধৰি পেলাই আন গাঁৱত এটা মানে ঢেকীয়া পতীয়া ভাগে যি আতংকৰ সৃষ্টি কৰি আছে বন বিভাগে হৈছে বাৰু চেষ্টা নকৰা নহয় তেওঁলোকে চেষ্টা কৰি বিফল কাৰণ অপত্য জংঘল খুব ডাঠ জংঘলৰ কাৰণে সোমাবলৈ ভয় কৰে গতিকে আজি যোৱাকালি দুটা হাতী আনিছে ৱাং অভয়াৰণ্যৰ পৰা গতিকে আজি হাতী দুটা প্ৰচেষ্টাত নেটৰ ছিষ্টেম গৈ পেলাই যে কি ধৰণে ধৰিব পাৰে এইটো বন বিভাগে গম পাব যোৱাকালি বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰ অহাৰ পিছতে কিন্তু ৰাইজৰ লগত দেখা ঘটনাস্থলীত যোৱা নাই বাহিৰে বাহিৰে গুচি গৈছে এই সংক্ৰান্তত কি ক'ব এই সংক্ৰান্ত মই কালি ঘৰত নাছিলোঁ দেই মই কালি ঘৰত নাই মই এই ৰাইডিঙা নগাঁও ৰাইডিঙাত আছিলোঁ মই এই বিষয়ে ইমান এটা অৱগত নহয় কি ক'ব এই এই সংক্ৰান্তত কি ক'ব মন্ত্ৰী মহোদয় আহিছে বুলি শুনিছোঁ আমি তেওঁ মানে আহিছে যদিও ধৰক আপোনাৰ আমাৰ যি যিটো মানে এৰিয়া সেইটো এৰিয়াত নাই অহা বুলি কৈ আছে মানে এটা আমাৰ ঢিং যিটো আই বি তাতে বোলে আহি বোলে কিবা আলোচনা বিলোচনা কৰিছে ডিপাৰ্টমেণ্টৰ লগত কিন্তু ৰাইজৰ কোৱা মতেদি মানে ইয়ালৈ অহা নাই বুলি কৈছে ইমান দূৰ নাজানো আমি কিন্তু মানে ৰাইজৰ লগত আলোচনা কৰিলে ভাল আছিল আৰু কাৰণ যিহেতুকে মন্ত্ৰী মহোদয় ৰাইজেও এটা আশা কৰি আহিছে যে মন্ত্ৰী মহোদয়ে কিবা এটা ষ্টেপ ল'ব বন বিভাগেও চেষ্টা অব্যাহত ৰাখিছে এতিয়া অৱশেষত তেওঁলোকে ওৰাঙৰ পৰা হাতী দুটা আনিছে আনি পেলাই মানে অভিযান চলাব গতিকে আমি আশা কৰোঁ যাতে সফলতাৰে তেওঁলোকে হাতীটো হাতী দুটাৰ সহায়ত যাতে বাঘটো মানে ধৰিবৰ কাৰণে হেৰি হয় নহয় সেইটোতো আছেই বাৰু আতংকটো আজি পোন্ধৰ বিছ দিন ধৰি পেলাই আতংক চলিয়ে আছে কাম বন কৰাও মানুহৰ অসুবিধা হৈছে খেতি বাতি কৰাত যথেষ্ট অসুবিধা হৈছে কিন্তু এতিয়া উপায়ো নাই এতিয়া যিহেতুকে বাঘটো সোমাই আছে জংঘলডৰাত গতিকে অলপ মানুহেও মানে নীতি নিয়মৰ মাজেৰে চলিব লগা হৈছে আৰু পথাৰত কাম কাজ কৰোঁতে গতিকে সেইখিনিয়ে আৰু আমি মানে মানে আশা কৰিছোঁ আৰু বাঘটো যাতে উদ্ধাৰ হয় আৰু কি ক'ব দাদা কি ক'ব ক'ৰ পৰা আহিছে আপোনালোক মই ওৰাং ফৰেষ্টৰ পৰা আহিছোঁ হাতী লৈ পেলাই আহিছে হাতী লৈ পেলাই কি প্ৰচেষ্টা হাতত ল'ব বাঘ দুটা ধৰিবৰ কাৰণে চেষ্টাটো কৰা হৈছে পিঞ্জৰা লগা হৈছে আজি দুদিনমান আগত পিঞ্জৰা লগা হৈছে লগোৱা হৈছে এতিয়া আৰু হাতীৰে অলপ চেষ্টা কৰা যাব হাতীৰে চেষ্টা কৰি তো ৰাতি ৰাতিপুৱা কি আপোনালোকে কিবা প্ৰব্লেম হৈছিল নেকি ৰাতিপুৱা প্ৰব্লেমৰ সমস্যাৰ সন্মুখীন হৈছিলোঁ মানে যোৱাকালি দূৰৰ পৰা অনা গৈছেতো হাতীটো গৰমে গৰম আছিল আজি চাৰি পাঁচদিন ধৰি হাতীটো অনা হৈছে খোজকাঢ়ি খোজকাঢ়ি ৰাতিপুৱা চেন চেঞ্চিঙো ওলাই গৈছিল হাতীকেইটা পিছত বিচাৰি আকৌ চেনটো জইন কৰা হ'ল আপোনালোকৰ খোৱা বোৱা ঠিকে ঠাকে চলিছে নহয় ঠিকে ঠাকে চলি আছে খোৱা বোৱাত কোনো অসুবিধা হোৱা নাই হোৱা নাই অসম চৰকাৰৰ দুজনকৈ মন্ত্ৰী অসম চৰকাৰৰ দুজনকৈ মন্ত্ৰী এই ঘটনাস্থলীত উপস্থিত হৈছিলে এই আঠগাঁৱত উপস্থিত হৈছিলে হৈ পেলাই ৰাইজক আশ্বাস প্ৰদান কৰা হৈছিলে আশ্বাস প্ৰদান কৰিছিলে যে অতি সোনকালে বাঘটোক কৰায়ত্ত কৰা হ'ব বাঘটোক পিঞ্জৰাবদ্ধ কৰা হ'ব বা বাঘটোক ট্ৰেংকুলাইজ কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰাৰ পিছতো কিন্তু আজিলৈকে তেৰ দিন হৈ যোৱাৰ পিছতো বাঘটোক কিন্তু পিঞ্জৰাবদ্ধ বা তেওঁলোকে ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম নহ'ল